আজিৰে পৰা পুনৰ আৰম্ভ হ'ল গুৱাহাটী মধ্যমণ্ডল পাৰঘাটৰ ফেৰী সেৱা। শুক্ৰবাৰৰ দিনটোত ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি হোৱাৰ বাবে ফেৰী সেৱা স্থানান্তৰ কৰা হৈছিল ৰজদৰ পাৰঘাটলৈ, যাৰ বাবে ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিল পাৰাপাৰ যাত্ৰী। মই মধ্যমণ্ডল পাৰঘাটৰ পৰা ইয়াত দেখুৱাই আছোঁ। আজি পুৱাৰে পৰা নিয়মীয়াকৈ ফেৰী সেৱা আৰম্ভ হৈছে মধ্যমণ্ডল পাৰঘাটৰ পৰা, আৰু আজি সন্ধিয়ালৈকে নিশালৈকে যি নিয়মীয়া সেৱা সেই নিয়মীয়া সেৱা আৰম্ভ কৰিব। দেখা গৈছে যে উত্তৰ গুৱাহাটী মধ্যমণ্ডল পাৰঘাটত সঘনাই অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়, কিয়নো যাত্ৰীসকলে যিহেতু যিকোনো মুহূৰ্ততে ফেৰী সেৱা বন্ধ কৰে, গতিকে ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। কেতিয়াবা পানী শুকালে আৰু কেতিয়াবা পানী বাঢ়িলে যিকোনো মুহূৰ্ততে ফেৰী সেৱা বন্ধ কৰাত অসুবিধাৰ সন্মুখীন হৈছে মধ্যমণ্ডলৰে পাৰ হোৱা যাত্ৰীসকল। আমি দেখিছিলোঁ যে পূৰ্বতে আওপুৰণি জাহাজেৰে সকলো সময়তে পানী বৰা তুতাৰ সকলো সময়তে ফেৰী সেৱা আৰম্ভ কৰিছিল, কিন্তু আজি কুপতি যে এই ব্যৱস্থাটো কিন্তু নতুন হোৱা নাই, একো হোৱা নাই। যিহেতু নতুন জাহাজ আহিছে, যিকোনো বতৰৰ লগত ফেৰ মাৰিব পৰা জাহাজ আহিছে, কিন্তু তৎসত্ত্বেও কিন্তু যিকোনো মুহূৰ্ততে ফেৰী সেৱা বন্ধ কৰি দিয়া হয়। তো আজিৰ পৰা ফেৰী সেৱা আৰম্ভ হ'ল, হয় আজিৰ পৰা আৰম্ভ হৈছে, চাৰে সাতটাৰ পৰা আঠটালৈ চলিব। হয়, বৰ্তমান আমাৰ বেলেগ অসুবিধা নাই, পানী বাঢ়িলে অলপ অসুবিধা হয়, আমি আকৌ ৰজাৰ দুৱাৰ যাব লাগে, আৰু আজি শুকাই যোৱাৰ বাবে আকৌ আহিছোঁ মধ্যমণ্ডল ঘাটতে চলাই আছোঁ। আচলতে আজি যিহেতু পানী শুকাইছে তাৰ বাবে ফেৰী সেৱা পুনৰ মধ্যমণ্ডল পাৰঘাটৰ পৰা গুৱাহাটীলৈ আৰম্ভ কৰা হৈছে, আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বিভিন্ন সময়ত হঠাৎ ফেৰী সেৱা বন্ধ কৰি দিয়ে, যাৰ বাবে অসুবিধাৰ সন্মুখীন হয়। কিন্তু যদিহে তেওঁলোকে সৰজমিন তদন্ত কৰি তেওঁলোকে যি পানীৰ লেভেলটো পৰীক্ষণ কৰি যিকোনো স্থানলৈ তেওঁলোকে ঘাটটো স্থানান্তৰ কৰিব পাৰে, কিন্তু সেয়া নকৰি ঘাটটো দূৰলৈ পঠিয়াই দিয়ে, যাৰ বাবে ফেৰী যাত্ৰীসকল অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। আৰু আজি যিহেতু ফেৰী সেৱা পুনৰ আৰম্ভ কৰা হ'ল, গতিকে সকলোৱে আনন্দিত হৈ পৰিছে, আৰু এই ঘাটটো অতি উজু পথ আৰু অতি কম ব্যৱধানৰ পথ, আৰু গতিকে এই জলপথটো সকলোৰে বাবে সহজ হয়, গতিকে প্ৰত্যেকেই মধ্যমণ্ডল পাৰঘাটেৰে পাৰ পাৰ হ'বলৈ পাই আনন্দিত হয়, আৰু এই ঘাটটো যাতে যিকোনো মুহূৰ্ততে যাতে বন্ধ নহয় তাৰ বাবে চৰকাৰে এটা সময়োচিত পদক্ষেপ লোৱা উচিত, যাতে সেই ঘাটটো দুৰ্গম স্থানলৈ স্থানান্তৰ কৰি পাৰ পাৰ যাত্ৰীসকলক আহুকালৰ মাজলৈ ঠেলি নপঠায়। আৰু আজি মই ইয়াৰ মধ্যমণ্ডল পাৰঘাটৰ পৰা দেখুৱাই আছোঁ, আজি পুৱাৰ পৰা নিয়মীয়া ফেৰী সেৱা আৰম্ভ হৈছে। শুক্ৰবাৰৰ দিনটোত ফেৰী সেৱা বন্ধ আছিল, কিয়নো আচলতে ফেৰী সেৱা বন্ধ নাছিল, আচলতে শান্ত কৰা হৈছিল দূৰলৈ, আৰু আজি এই মধ্যমণ্ডল ঘাটৰ পৰা ফেৰী সেৱা আৰম্ভ কৰা হৈছে, আৰু নিয়মীয়াকৈ নিশা 7 বজালৈ ফেৰী সেৱা আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে। আৰু এই ফেৰী সেৱা আৰম্ভ কৰাত এতিয়া সকলোৱে আনন্দ প্ৰকাশ কৰিছে, যাতে এই ঘাটটো এই স্থানতে যিকোনো প্ৰকাৰে ৰাখিবলৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে চেষ্টা কৰে, তাৰ বাবে সকলোৱে আবেদন জনাইছে।